নমস্কাৰ সকলোকে স্বাগতম জনাই আজি আকৌ আপোনালোকৰ বাবে লৈ আহিছোঁ অন্য এটা গল্প গল্পৰ শিৰোনাম বৃদ্ধ পিতা এজন বৃদ্ধ পিতৃক তেওঁৰ পুতেকে ৰাতিৰ সাঁজ খাবৰ বাবে এখন ৰেষ্টুৰাত লৈ গ'ল খাই থাকোঁতে বৃদ্ধ মানুহজনে কেইবাবাৰো নিজৰ কাপোৰত খাদ্যবোৰ পেলাইছে ওচৰতে খাই থকা আন মানুহবোৰে তেওঁলৈ ঘৃণাৰ দৃষ্টিৰে চাইছে বৃদ্ধজনৰ পুতেকে কিন্তু এই সকলোবোৰ দেখি অলপো অস্বস্তিবোধ কৰা নাই দেউতাকে খাই উঠাৰ পাছত কোনো সংকোচ নকৰাকৈ তেওঁ দেউতাকৰ হাত মুখ ধুৱাই দিলে আৰু কাপোৰত পৰি যোৱা খাদ্যবোৰ চাফা কৰি দিলে তাৰপাছত তেওঁ বিল পৰিশোধ কৰি দেউতাকৰ সৈতে তাৰ পৰা ওলাই আহিব ধৰোঁতেই পিছফালৰ পৰা এজন বয়সস্থ লোকে মাত লগালে বোপাই তুমি ইয়াত এটা বৰ ডাঙৰ বস্তু এৰি থৈ গৈছা ল'ৰাজনে ক'লে নাই খুৰা মই ইয়াত একো এৰা নাই মানুহজনে আকৌ ক'লে নহয় বোপাই তুমি ইয়াত থকা প্ৰত্যেকজন পুত্ৰৰ বাবে এটা শিক্ষা আৰু প্ৰত্যেকজন পিতৃৰ বাবে এটা আশা এৰি থৈ গৈছা সাধাৰণতে আমি নিজৰ বয়সীয়াল পিতৃ মাতৃক লগত লৈ ঘৰৰ বাহিৰলৈ যাবলৈ বেয়া পাওঁ বৃদ্ধ হোৱাৰ লগে লগে তেওঁলোকৰ চাল চলন আমাৰ লগত অমিল হোৱাৰ বাবে আমি তেওঁলোকক কওঁ মোৰ লগত গৈনো কি কৰিবা কিন্তু আমি পাহৰি যাওঁ যে যি পিতৃ মাতৃক আমি আজি নিজৰ লগত লৈ যাবলৈ সংকোচ কৰোঁ সেই পিতৃ মাতৃয়ে এদিন আমাক নিজৰ কুলা তুলি বাহিৰত ফুৰিবলৈ যাবলৈ পালে মনত আনন্দ পাইছিল যেতিয়া আমি ভালকৈ খাবলৈ নাজানিছিলোঁ তেতিয়া আমাক মৰমেৰে খুৱাই দিছিল তেনেহ'লে আজি কিয় সেই পিতৃ মাতৃ সন্তানৰ বাবে বুজা হৈ পৰিছে আমি কিয় চিন্তা কৰিব নোৱাৰোঁ যে এদিন আমি যেতিয়া বুঢ়া হ'ম আমাৰ সন্তানেও যদি আমাক অৱহেলা কৰে প্ৰিয় শ্ৰুতাবিন্দ গল্পটো শুনি কেনে পালে জনাব আকৌ লগ পাম আপোনালোকক অন্য এটি গল্পৰ সৈতে তেতিয়ালৈকে আহোঁ আৰু যিসকল মোৰ চেনেল লৈ নতুনকৈ আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ আৰু সম্পূৰ্ণৰূপে আপোনালোকে শুনাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ